হয় মই উপস্থিত আছো 2 নম্বৰ ৱাৰ্ডৰ মঙলদ টাউনৰ মাজমজিয়াত আৰু এই মাজমজিয়াৰ যে অৱস্থা এই বিদ্যালয় যে মঙলদ টাউন হাই স্কুল এই বিদ্যালয়খন একদম প্ৰায় বুৰি যোৱাৰ অৱস্থা হৈছে যে ৰাস্তাৰ কোনো ধৰণৰ ৰাস্তাৰ যে ৰাস্তা বুলি ক'ব নোৱাৰি বানপানী নদী যেন পৰিলক্ষিত হৈছে তাৰোপৰি যি মঙলদ টাউনত যে মাজমজিয়াত ইয়াৰে ম্যাজিষ্ট্ৰেট কলনি আছে ষ্টেডিয়াম এখন আছে ইয়াতে আৰু তাৰোপৰিও এই যি শ্ৰম বিষয়া কাৰ্যালয় এই সকলো পানীৰ তলত আছে এতিয়া মই প্ৰথম এই পৰিৱেশ দেখুৱাব মোৰ সতীৰ্থই যে এই পৰিৱেশত এনেধৰণে যিসকল ইয়াৰ ব্যক্তি আছে এই ব্যক্তিসকল এনেধৰণে থাকিব লগা হৈছে প্ৰথমতে মই স্থানীয় ব্যক্তি এজন আছে মহিলা এগৰাকী বাইদেউ কি ক'ব আহকচোন অলপ আগুৱাই আহক কি ক'ব যে বানপানী তাৰোপৰি আপোনালোকৰ যি অহা যোৱা ৰাস্তা নোহোৱা হৈ গৈছে গোটেই যোৱা অহা ৰাস্তা বন্ধ হৈ গৈছে অসুবিধা হৈছে আৰু এইবাৰ ফাৰ্ষ্ট পাইছোঁ মই মানে 2004 পাইছিলোঁ আৰু এইবাৰ পাইছিলোঁ আৰু একদম মানে মানে আমাৰ বিছানাতে বহি থাকিব লগা হৈছে একদম জেগা থকা অসুবিধা হৈছে গুৰুজ্যোতি খবৰ লৈছে তাৰপিছত চাৰ্কল অফিচাৰৰ খবৰ লৈছে আৰু ৰিণিকী বাইদেউ খবৰ লৈছে আৰু অমৰ দা প্ৰেচিডেণ্ট খবৰ লৈছে আমাৰ এইবিলাক খবৰ লৈ আছে জলিল দা 2 নম্বৰ ৱাৰ্ডৰ পৰা ৰাতিপুৱাৰ পৰা ইয়াতে আছে 5টা বজাৰ পৰা ইয়াতে আছে জলিল দাই চবেই খবৰ লৈ আছে শিবিৰ পাতিছে নেকি নাই শিবিৰ পাতা নাই বিয়েড কলেজত গৈছিলে বিয়েড কলেজত কিন্তু পানী হৈছে ভাবিছিলে যে তাতে মেষ্টাৰ কলনীৰ ওচৰত কৰিম বুলি কৈছিলে হয় কি ক'ব বাৰু মই ক'ব লগা এইখিনিয়ে আছে যে আমাৰ বানপানীৰ বহুত অসুবিধা হৈছে মানুহবিলাকৰ মানুহবিলাকক চাব লাগে আৰু মানুহবিলাক বহুত অসুবিধাত মানে খাব ল'ব পৰা নাই আৰু বেঞ্চ বেঞ্চি স্কুলৰ পৰা টাউন এমিৰ পৰা আমি সহায় পাইছোঁ আৰু সহায়ৰ দ্বাৰা গোটেইকেইটা মানুহ সেই ওপৰতে আছে আৰু মানুহবিলাকে এনেকুৱাই জীয়াই আছে আৰু এতিয়া চাবলৈ আহিলে আৰু ভাল লাগিলে গোটেইকেইটা এনে শুনা পাইছোঁ গোটেইকেইটা আহিম বুলি কৈ আছে কিন্তু এতিয়া অহা নাই কিন্তু আমাৰ জ্বলিলে কিন্তু এনি টাইম আমাৰ লগতে আছে হয় যি ৱাৰ্ড কমিশ্যনাৰ আছে ৱাৰ্ড কমিশ্যনাৰজনৰ ইয়াত অনবৰতে ইয়াতে যে মানুহখিনিৰ লগত একেলগে আছে খা খবৰ লৈ আছে কিন্তু বিষয়াসকল কিছু বিষয়াসকল এতিয়াও আহি পৰা আৰু শিবিৰ যিহেতু যিটো অৱস্থা এই অৱস্থা যিটো এতিয়া শিবিৰ পাতিব লাগিছিল যে এই পানীৰ মাজতে বিচনাৰ ওপৰত বিচনা যোৰা দি মানুহ থাকিব লগা অৱস্থা হৈছে পৰিৱেশ নাই আপুনি এজন ৱাৰ্ড কমিশ্যনাৰ কি ক'ব কেনেধৰণে আপুনি হেৰি কৰি আছে মই এইটো ৰাতিপুৱাৰ পৰা ইয়াতে আছোঁ লাগি আছোঁ তাৰমানে সুবিধাখিনি কেনেকুৱা কি কৰিব পাৰে মানুহখিনি ধৰ স্কুলৰ পৰা ডেস্ক বেঞ্চবিলাক আনি দিছোঁ আনি দি কেনে ধৰ এতিয়া মানুহখিনি কিবা কৰি কেনে পালেংবিলাক ডেস্ক বেঞ্চৰ ওপৰত উঠাই দিছে উঠাই তাৰপিছত মই গুৰুজীদাৰ লগত আলোচনা কৰিলোঁ আলোচনা কৰি তেখেতে চাৰ্কল অফিচাৰৰ লগত আৰু আমাৰ এক্সিকিউটিভ অফিচাৰ আমাৰ মিউনিচিপালিটি ৰিণিকী হাজৰিকা বাইদেউৰ লগত কথা পাতি তাৰমানে তেখেতসকলৰ কাৰণে ৰিলিফৰ ব্যৱস্থা কৰি দিছে আৰু তাৰমানে থকাৰ ব্যৱস্থাটো তাৰমানে বি এড কলেজত দিছিল কিন্তু বি এড কলেজত ইতিমধ্যে পানী উঠিছে উঠাৰ কাৰণে আকৌ মই তেখেতৰ লগত যোগাযোগ কৰি গুৰুজীদাৰ হিচাপে ক'লে এই হাউচিং বৰ্ডত তাতে ব্যৱস্থা কৰি দিম বুলি কৈছে সেইখিনিয়ে ক'লে হয় ইয়াত হাউচিং বৰ্ডো আছে ম্যাজিষ্ট্ৰেট কলনি আছে তাই ম্যাজিষ্ট্ৰেট যদি হাউচিং বৰ্ডত যদি অনুমতি পায় তেতিয়াহে এই হাউচিং বৰ্ডত থকাৰ ব্যৱস্থা কৰি দিব নহ'লে বিকল্প নোহোৱা হৈ গৈছে যিহেতু 2 নম্বৰ ৱাৰ্ড সম্পূৰ্ণৰূপে পানীত বুৰ গৈছে গতিকে চৰকাৰক অনুৰোধ কৰিছে যে চৰকাৰক এটাই অনুৰোধ কৰিছে যে যিসকল বিষয়া আছে বিষয়াসকলক অনুৰোধ কৰিছে যে সোনকালে আহি ইয়াতে শিবিৰৰ ব্যৱস্থা কৰি দিয়ক আৰু যি খাদ্য যি ৰেচনৰ ব্যৱস্থা কৰক যিহেতু এই পথটো দেখিছে যিটো পথ আছে মঙলদ টাউনৰ 2 নম্বৰ ৱাৰ্ড আৰু এই 2 নম্বৰ ৱাৰ্ডতে ডাঙৰ ডাঙৰ ব্যক্তিসকল এইখিনিতে থাকে ম্যাজিষ্ট্ৰেট কলনী আছে ইয়াত ম্যাজিষ্ট্ৰেট কলনীত ডাঙৰ ডাঙৰ ম্যাজিষ্ট্ৰেটসকল এই কোৱাৰ্টাৰতে থাকে আৰু তেওঁলোকৰ অহা যোৱাৰ পৰিৱেশ নোহোৱা হৈ গৈছে এইখন বিদ্যালয় এই বিদ্যালয়খনৰ মঙলদ টাউন হাইস্কুল এই বিদ্যালয়খনো একে অৱস্থা হৈছে স্কুল বন্ধ থাকিবলৈ কিমান দিনলৈ স্কুল বন্ধ থাকে তাৰ ঠিক নাই গতিকে ৰাইজে এটাই অনুৰোধ কৰিছে যে চৰকাৰে অনতিপলমে শিবিৰৰ ব্যৱস্থা কৰি দিয়ক আৰু খাদ্য যোগাৰ ব্যৱস্থা কৰি দিয়ক